সকলোকে নমস্কাৰ। আৰু এটা ইনফৰ্মেটিভ ভিডিঅ', মানে ভাবিলোঁ কি বহুতৰ ষ্টেটাছ দেখোঁ হোৱাটছএপত, গ্ৰুপত মেছেজ দেখোঁ, চ' সেইকাৰণে সেই ভিডিঅ'টো বেছি কথা নকওঁ, কাৰণ যোনে নাজানে চালে হ'ল আৰু যোনে জানে তেনে নাস্কিপ কৰি ল'ল, সেইটোৱে কথা। তো এতিয়া মোৰ ডেছক্ৰিপশ্যনত আৰু ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট যিটো আছে তাতে পিন কৰা আছে ৱেবছাইটটোত, তো ডাইৰেক্ট সেই ৱেবছাইটটোত ক্লিক কৰি ইউটিউব পেজলৈ আহিলে হ'ল। তো এটা বলক আপোনালোক দেখাওঁ মই কেনেকৈ ওলাই, একদম সহজ উপায়, সহজ বস্তু, 100% নহয় যদিও 80% চান্স থাকে, মই পাইছিলোঁ তেনেকৈ, হেল্প কৰিছোঁ বেলেগক এনেকৈ নাম্বাৰ উলিয়াই। তো বলক দেখাওঁ, আৰু এইটো সেইটো ৱেবছাইট friendstosupport.org, তেনেকৈ মেলিলে আহি যাব। এতিয়া এইটো ৱেবছাইটত অহাৰ পিছত আপোনালোকে ইয়াতে দেখিছে ওপৰত ফাইণ্ড ব্লাড ডনাৰ্ছ এনেকৈ আহি আছে, কিন্তু কোনোবা যদি ৰেজিষ্টাৰ, মই ৰেজিষ্টাৰটো প্ৰথম দেখাৰোঁ, ৰেজিষ্টাৰত যেতিয়া ক্লিক কৰিব, ক্লিক কৰিলে এনেকৈ এখন পেজ আহিব। তো আপোনালোকে কোনোবা যদি ব্লাড ডনেট কৰিব বিচাৰে এনেকৈ ৰেজিষ্টাৰ কৰি থ'ব পাৰে, তেতিয়া আপোনাৰ নামটো এইটো ৱেবছাইটত শ্ব' হ'ব। চ' এতিয়া ৰেজিষ্টাৰটোৰ পৰা আপোনালোকে বুজি হ'ব, কিন্তু মেইন বস্তুটো আপোনালোকে দেখাই দিওঁ। তেতিয়া বেক কৰিব লাগিব, বেক কৰি আগৰ ফাইণ্ডত তাত যাব লাগিব। তো এইটো সেইটো ফাইণ্ড ব্লাড ডনাৰ্ছ, ইয়াতে আপোনাৰ ব্লাড গ্ৰুপ, গোটেই ব্লাড গ্ৰুপে পায়। এতিয়া চাওক, স্ক্ৰল ডাউন কৰি আছোঁ মই, গোটেইকেইটা ব্লাড যিমান আছে যিমানখিনি আছে চবখিনি আহি যায় ইয়াতে। তো এতিয়া যিহেতু এ প্লাছ আছোঁ ওপৰত, এ প্লাছটো চাই লওক, তাৰপিছত কাণ্ট্ৰিটো ছিলেক্ট কৰি ল'ল, কাণ্ট্ৰি যিহেতু ইণ্ডিয়া, ইণ্ডিয়া কৰি ল'ল, ষ্টেটটো মই আছাম কৰিছোঁ, যিহেতু মই অসমৰে, আছাম কৰিলোঁ। তাৰপিছত ইয়াত ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্টটো মই কামৰূপেই কৰিম, কাৰণ মই যিহেতু কামৰূপৰ। তো ইয়াতে কামৰূপ ছিলেক্ট কৰিলোঁ। এতিয়া ছিলেক্ট চিটি, তো ছিলেক্ট চিটিৰ ভিতৰত আমাৰ যিখিনি চিটি আছে, মই কমলপুৰৰ, চ' কমলপুৰ ছিলেক্ট কৰিম। তো গোটেইকেইটা আছে, কমলপুৰ ছিলেক্ট কৰিলে ইয়াতে তলত চাৰ্চ কৰি ল'ল। তো চাৰ্চ কৰাৰ পিছত ইয়াতে আপোনালোকৰ স্ক্ৰল ডাউন যেতিয়া কৰিম মই, তো স্ক্ৰল ডাউন কৰাৰ পিছত এইফালে চাওক আহি গৈছে, এই পজিটিভৰ যিমানকেইটা আছে সিমানকেইটা আহিছে। তাতে মোৰ লগৰ এটাৰ নামো আছে, তো এইখিনি মই হোৱাইট কৰি দিছোঁ, এইবিলাক নাম্বাৰ আছে, আপোনালোকে উলিয়াই চাব পাৰে। তো যিহেতু ভিডিঅ'টোত মই নেদেখাওঁ নাম্বাৰকেইটা, তো ইয়াতে এভেলেবল ইমানটা আছে এ পজিটিভৰ। তো ছাইডত যিখিনি মই হোৱাইট কৰি দিছোঁ তাতে আপোনালোকে নাম্বাৰ পাই যাব, ৰিপৰ্ট পাই যাব তাতে, তো আপোনালোকে চাব পাৰে চাৰ্চ কৰি। তো প্ৰায় 80% চান্স থাকে। এতিয়া মই কামৰূপ মেট্ৰ' কৰিছোঁ, এইটো কামৰূপ মেট্ৰ' কৰাৰ পিছত চিটি আহি যাব গুৱাহাটী, দিছপুৰ, জালুকবাৰী। তো চাৰ্চ কৰিলে এ পজিটিভৰ গুৱাহাটীত আপোনালোকে চাব পাৰে কিমানটা ডোনাৰ আছে বৰ্তমান এইটো ৱেবছাইটত এভেলেবল, চাওক কিমান আছে। মই বাৰু এইখিনি হাইড কৰি দিছোঁ, তো আপোনালোকে এইবাৰ নাম্বাৰ উলিয়াই ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰে তেখেতসকলক। আৰু এই ভিডিঅ'টো এইখিনি আছিল, এটা সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ', ভাবিলোঁ শ্বেয়াৰ কৰোঁ, কাৰণ বহুতকে দেখি থাকোঁ হোৱাটছআপ গ্ৰুপত ষ্টেটাছ দি থাকে। চ' ট্ৰাই কৰি চাব পাৰে, মই আগতে কৈছোঁ 100 নহয় যদি 80% চান্স থাকেই পূৰা পাবৰ কাৰণে, এটা নহয় এটা এইটো পাই যায় ইয়াতে। আৰু গোটেইখিনি মানে আপোনালোকে চাব পাৰে ফোন কৰি যেতিয়া লাগে আপোনালোকক। চ' আপোনালোকৰ কিবা হেল্প পাব বুলি আশা থাকিল, তো এইখিনি কৈ সামৰিছোঁ, বাই বাই।